আছে সেবাৰ ওয়েবসাইটৰ জৰিয়তে আপোনালোকে নিজৰ ফলাফল চাব পাৰিব কাইলৈ ঘোষণা হ'ব মেট্ৰিক হাই মাদ্ৰাসা পৰীক্ষাৰ ফলাফল এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ দিনৰ 11 বজাত ঘোষণা কৰা হ'ব ফলাফল যেটো বহু অসন্তুষ্ট শিক্ষাৰ্থীয়ে পৰীক্ষাত বহিছিল আৰু হে পৰীক্ষাৰ ফলাফল দিনৰ 11 বজাত অনলাইনৰ জৰিয়তে উপলব্ধ হ'ব আৰু সেবাৰ ওয়েবসাইট sebaonline.org যোগেও আপোনালোকে ফলাফল লাভ কৰিব দিনৰ 11 বজাৰ লগে লগে এই ওয়েবসাইট সমূহত আপোনালোকে ফলাফল লাভ কৰিব sebaonline.org যোগে ডাউনলোড কৰিব পাৰিব মাৰ্কশিট একাংশ অসন্তুষ্ট শিক্ষাৰ্থীয়ে বহিছিল পুনৰ পৰীক্ষাত বহিছিল যেটো কোভিডৰ বাবে মেট্ৰিক পৰীক্ষা অনুষ্ঠিত হোৱা নাছিল একাংশ অসন্তুষ্ট শিক্ষাৰ্থীয়ে পুনৰ পৰীক্ষাত বহিছিল লকডাউনৰ বাবে অনুষ্ঠিত হোৱা নাছিল হাই মাদ্ৰাসা আৰু মেট্ৰিক পৰীক্ষা আৰু মূল্যাঙ্কনৰ ভিত্তিত উলাইছিল ফলাফল মূল্যাঙ্কন পদ্ধতিৰ ফলাফলক লৈ একাংশ ছাত্ৰ-ছাত্ৰী অসন্তুষ্ট হৈ পৰিছিল প্ৰতিবাদ কৰিছিল তাৰ পাছত ৰাজ্য চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে যে পুনৰ পৰীক্ষাত বহিব পাৰিব যিসকল শিক্ষাৰ্থীয়ে নিজৰ ফলাফলক লৈ সন্তুষ্ট নহয় আৰু হে শিক্ষাৰ্থীসকলে পুনৰ পৰীক্ষা দিছিল মেট্ৰিক আৰু হাই মাদ্ৰাসা আৰু কাইলৈ হে ফলাফল ঘোষণা কৰা হ'ব দিনৰ 11 বজাত অনলাইনৰ জৰিয়তে আপোনালোকে মাৰ্কশিট ডাউনলোড কৰিব পাৰিব নিজৰ ফলাফল সমূহ চাব পাৰিব